হাইফ্ৰী গৰমৰ দিনত এনেকুৱা বুট মুখ কাপেল নাচপতি নাংফল যিকোনো কেঁচাত কেঁচা বস্তু আমি যদি খাওঁ আমাৰ দেহটোত অলপ হ'লেও কিবা এটা সজীৱতা অনুভৱ কৰিব পাৰি আৰু লগতে এইয়া আটা অলপ মাৰি থোৱা গৈছে দুপৰীয়াই ইহঁতক লুচি তৰকাৰী বনাই খুৱাম বুলি মানে কৈ থোৱা আছে সেইকাৰণে মানে এইখিনি ঠিক ঠাক কৰিছোঁ বেছি সময় ভিজুৱাই নহ'লে তাৰাতীকৈ মানে কুকাৰটো গেছত উঠাই দিছোঁ আৰু আলু এটা দিছোঁ এটা নহয় দুটা আলু দিছোঁ তাৰপিছতে লং ইলাচি ডালচেনি দি কুকাৰটো তাতে বহাই দিছোঁ আৰু লুচুকেইখন বনাইছোঁ সিফালে কুকাৰৰ হুইচেলো আহিব আৰু মৰি ফালে লুচিকেইখনো বনোৱা হ'ব একেলগে গোটেইখিনি দি দিছোঁ এইখিনি সময়ত কিন্তু বহুত গৰম আছিলে যোৱাকালি বহুত গৰম আছিলে আজিহে বৰ ধুনীয়াকৈ বৰষুণ দিছে আৰু বতৰটো ঠাণ্ডা পৰিছে কিন্তু যোৱাকালি যে কিমান গৰমত থাকিব নোৱাৰা পৰিৱেশ হৈছিলে কিন্তু কি কৰিম আৰু খোৱা বস্তুটো আমি সেইটো সময়ত গৰম হ'লেও পাকঘৰত সোমাবই লাগিব বনাবই লাগিব খাবই লাগিব গতিকে সেয়াই আগৰ দিনত মানে কৈছিলে ৰান্ধনিবিলাকৰ পাকঘৰত যেতিয়া জাৰৰ দিন পৰে তেতিয়া মানে ৰান্ধনিবিলাকৰ বহুত আৰাম হয় আৰু গৰমৰ দিনত ৰান্ধনীবিলাকৰ বহুত আৰাম হয় একচুৱেলি কি কৰিম আৰু উপায় নাই যাবই লাগিব ৰান্ধিবই লাগিব ঠিক দুপৰীয়া সময় আছে আৰু ৰ'দটো চাওকচোন একদম বহুত ৰ'দ আহি আছে পিঠা বনাই আছোঁ বস্তু দুখনমান জানা টিউচনো আছে কিবা এটা অৰ্ডাৰ কৰিলে বিৰিয়ানী আৰু কি বুলি কয় ৰোল আমাৰ ইয়াতে পায় নহয় আজিকালি চবতে পায় যেতিয়া অৰ্ডাৰ কৰা হয় তেতিয়া আধা ঘণ্টামানৰ মাজতে আহি যায় কিন্তু আমাৰ ঘৰত অৰ্ডাৰটো বহুত নাছিল দেই আজিহে প্ৰথম কৰিছে চাই থাকিছোঁ মোৰ ব্লগটো আৰম্ভ হৈ গ'ল তেলখিনিয়াৰ পৰা অলপ তেল কমাই ল'ম লৈ তাৰপাছত মিথি গুটি দি পিঁয়াজ নিদিয়াকৈ এই বুটৰ আঞ্জাখন বনাই দিম আচল কথা বুটৰ ভগিখনত মানে পিঁয়াজ নিদিয়াৰ মেইন কাৰণ হ'ল লাডুক অলপমান খুৱাব লাগিব লাডু খুৱাবলৈ হ'লে আমি পিঁয়াজ নহৰুৰ পৰা আঁতৰি থাকিব লাগিব আৰু এয়া অলপমান গৰম মছলা ধনিয়া গুড়ি আৰু জিৰা গুড়ি তাৰপিছত ৰদিনি সময়ত সঞ্চয় মিটিং এখন আছে আৰু মই বাইদেউহঁতৰ ঘৰত তাতে গ'লোঁ আৰু তাতে বাইদেউ এইবিলাক চাহৰ যা যোগাৰ কৰিছে আৰু তেনেকুৱাকৈয়ে মই অকণমান জাষ্ট দুই ছেকেণ্ড তিনি ছেকেণ্ডমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ গতিকে ভিডিঅ'টো কেনে পালে জানো